এটা এটা মেকুৰী জাতীয় বস্তু, হা, ইয়াক কোনো ক্ষতিকাৰক নকৰে আৰু যিহেতু একেবাৰে পোৱালি, আমি সেইকাৰণে আজি ভাবিছোঁ আমি যিটো পথাৰত ধাননিৰ মাজত পোৱালি দিছে বা ইয়াতে পোৱালি জগাইছে, গতিকে নিশ্চয় মাক আহি ইয়াতে লৈ যাব। যদি নিনিয়ে তেনেহ'লে যদি আৰু কিবা যদি হেৰি হয় তেনেহ'লে আমি কালি নিয়াৰ ব্যৱস্থা কৰিম ইয়াৰ পৰা। আজি ইয়াতে ৰখাব, আজি ইয়াতে ৰখাব। কেইটা পোৱালি? পাঁচটা পোৱালি আছে। কি আচলতে প্ৰকৃততে কি? প্ৰকৃততে এইটো লতা মেকুৰী, এইটো বাঘ, বাঘ নহয়। বাঘৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, বাঘ নহয়, মই একদম চিয়'ৰ কৈ দিছোঁ। আৰু মোৰ সৰ্বুকতে ঘৰ, আমাৰ ভেৰি ভেৰি চকা বকি থাকোঁতে বহুত এইবিলাক বেছিভাগ তাৰমানে বাঁহৰ তলতে থাকে এইবিলাক। গাঁৱৰ মানুহে যিটো অলপমান আতংক হৈ আছে, এইটো ধোৱা কৰিব লাগে কোনো কাৰণ নাই। আজি মাত্ৰ ৰজৰ দি ৰাখক, কালি যদি আৰু হয় তেনেহ'লে কালি আমি আহি যাম। মোৰতো সন্দেহ আছে বাঘৰ পোৱালি বুলি। আমাৰ খুৰা এইটো নামাজৰ পিছত এইটো দেখা পাইছে, আমাৰ খুৰা যাইকেনে লৈ আহিছে। ক'ত দেখা পাইছিল? এই পথাৰত, পথাৰত দেখা পাইছে, যাইকেনে লৈ আহিছে। মোৰো সন্দেহ হৈ আছে যে বাঘৰ বাচ্চা বুলি। বাঘৰ পোৱালি? হাঁ। কেইটা পোৱালি আছে? ইয়াতে পাঁচটা পোৱালি আছে। আগে পিছে এই অঞ্চলত বাঘ ওলাইছিল নেকি? আগে পিছে এই অঞ্চলত ওলা নাই, কিন্তু ওই দাউ আমতলা বুলি তাতে শুনা পাইছিলোঁ যে তাতে বোলো ওলাইছিল। মোৰ এই 5-6 মাহ হ'ল মই শুনা পাইছিলোঁ।